জিম্পি, আমি তোমাৰ কথা বুজি পাইছোঁ, কিন্তু এতিয়ানো কি কৰিবা? এইবোৰ কথা আমি মানি ল'বই লাগিব। এতিয়া আৰু আমাৰ বুলি ক'বলৈ একোৱেই নাই। গোটেই প্ৰপাৰ্টি, বাংলা গাড়ী, এই সকলোবোৰ ভগুণৰ হৈ গ'ল আমাৰ পৰা গোটেইবোৰ কাহিনীলে। এতিয়া আৰু আমি আগৰ দৰেই থাকিব লাগিব। যি হওক, তুমি চিন্তা নকৰিবা, আমি তোমাক কেতিয়াও কষ্টত থাকিবলৈ নিদিওঁ। তুমি তোমাৰ পাপৰ ওপৰত বিশ্বাস ৰাখা জিম্পি, তোমাৰ পাপাই সকলো ঠিক কৰিব। একো নাই, আমাক এসপ্তাহৰ ভিতৰতে ঘৰটো খালী কৰিবলৈ কৈছে নহয়, আমি লাগিলে আজিয়েই যামগৈ। কিন্তু ইয়াৰ বাদে আমাৰ হাতত একো উপায় নাই, আৰু আমি গেষ্ট হাউচত থাকিমগৈ, তাত একো প্ৰব্লেম নাই আমাৰ কাৰণে। এই ঘৰটো এতিয়া আমাৰ হৈ থকা নাই যেতিয়া, মই ইয়াত এক ছেকেণ্ডো থাকিবলৈ বিচৰা নাই, আৰু এইবোৰ কথাটো মানি ল'বই লাগিব, সেইটোৱেই সঁচা কথা। তুমি দুখ নকৰিবা, একো নাই, হৈ যায় কেতিয়াবা তেনেকুৱা। কি কৈছা? এই সকলোবোৰ এতিয়া গগনৰ নামত হৈ গ'ল? তাৰমানে আমাৰ এনেকুৱা অৱস্থা গগনে কৰিছে? পাপা, আচল কথাটো মই এতিয়াহে গম পাইছোঁ, তুমি মোক অথিৰ পৰা তাৰ কথা কোৱা নাছিলা কিয়? পাপা, আমাৰ লগত এনেকুৱা কৰিবলৈ সি সাহস কেনেকৈ পালে? তুমি যিয়েই নোকোৱা কিয়, মই কিন্তু এই ঘৰটো এৰি ক'লৈকো যাবলৈ নাই। মই ইয়াতেই থাকিম, আৰু মই তোমালোককো ইয়াৰ পৰা যাবলৈ নিদিওঁ। এইটো আমাৰ ঘৰ হয়, ইমান বছৰে আমি ইয়াতেই আছোঁ। সি কেনেকৈ সাহস কৰিলে আমাৰ ঘৰটো নিজৰ নামত কৰিবলৈ? গগনেই হওক বা মগনেই হওক, ইয়ালৈ কোনো আহিব নোৱাৰে, এইটোৱে মোৰ শেষ কথা। আজি মই তাৰ ওচৰলৈ যাম, তাক সুধিমগৈ সি কেনেকৈ সাহস কৰিলে আমাৰ লগত এনেকৈ খেল খেলিবলৈ। তাক মই সোধাই নেৰোঁ, সি মোক এতিয়াও ভালকৈ চিনি পোৱা নাই। মই তোমালোকৰ ছোৱালী হয়, ইমান উইক নহয়। মই যদি এবাৰ একশ্যন লৈ লওঁ নহয়, তেতিয়া কিন্তু কথা বেয়া হৈ যাব। পাপা, তোমালোকে ইয়াৰ পৰা যোৱাৰ কথা একেবাৰে মুখত নুলিয়াবা। মই ইয়াৰ পৰা ক'লৈকো যাবলৈ নিদিওঁ তোমালোকক। চাওঁচোন, আমাৰ এই ডাঙৰ ঘৰটোলৈ কোন আহে? যদি আমি থাকিবলৈ নাপাওঁ, তেতিয়া মই বেলেগকো থাকিবলৈ নিদিওঁ। মা, পাপা, মই তোমালোকৰ কাৰণে বোৱাৰী লৈ আহিলোঁ। এতিয়া কি কি নিয়ম কৰিবলৈ আছে সোনকালেই কৰি লোৱা। বোৱাৰী কেনেকৈ বহুত সময় বাহিৰত থাকিব দিব নোৱাৰি নহয়। আমাৰ যে ইহঁতক একেলগে বহুত মৰম লাগে ন? মোৰ যে আমাৰ বিয়াৰ দিনটোৰ কথাহে মনত পৰিছে। মই যেতিয়া প্ৰথম নতুন ঘৰলৈ গৈছিলোঁ, এনেকৈ ৰৈ আছিলোঁ নহয় ৰঞ্জিতৰ নিচিনাকৈ। সঁচাকৈ বহুত ভয় লাগিছিল দেই, তথাপিও নিজক এতিয়া এডজাষ্ট কৰি ল'লোঁ মই। ৰঞ্জিতৰ একেই অৱস্থা হৈছে, কিন্তু যি হওক, তাই এখন ভাল ঘৰলৈকে বোৱাৰী হৈ আহিছে, ইয়াত তাইৰ ভাগ্য। দুয়োটাই যদি সুখত থাকে কিমান যে ভাল লাগিব। একো নহয় মা, চিন্তা কৰিবলগীয়া একো নাই, ড্ৰাইভাৰ আছে নহয়, তই য'লৈ যাওঁ বুলি কওঁ ত'লৈকে লৈ যাব। তইতো আজি বজাৰলৈ যাম বুলি কৈছিলি, তেতিয়াহ'লে ইয়াৰ পৰাই বজাৰলৈ যাওঁগৈ। তাৰপিছত তোৰ ইম্পৰ্টেণ্ট বস্তুবোৰ লোৱা হৈ গ'লে মানে ঘৰলৈ যাবিগৈ। মইতো এতিয়া যাব নোৱাৰিম বাৰু তোৰ লগত, কাৰণ ইমানবোৰ কাম পৰি আছে আৰু মই এফালে যাবলগীয়া আছে। মই বাৰু আজি ঘৰলৈ সোনকালেই যাম, তই যাগৈ, ড্ৰাইভাৰক কৈ দিলেই হ'ল বজাৰলৈ যাম বুলি। আৰু তইতো এইখন কেতিয়াও পোৱাই নাই, ধুনীয়াকৈ ঘূৰিব পাৰিবি। চাওঁচোন কিমান দিন এনেকৈ হাঁহি থাকে, মই ইহঁতক সোধাই নেৰোঁ। আৰু এইজনীকে দেখিবলৈ মন নাযায়, গাঁৱলীয়া, আমাৰ ঘৰলৈ গৈছিল নহয়, কথা বতৰা ভাল নহয়, এতিয়া আকৌ পুতেকৰ গাড়ী উঠিবলৈ আহিছে। যিয়েই নহওক কিয়, মই মোৰ ঘৰটো এৰিবলৈ নাই, পাপাহঁতকো মানা কৰিছোঁ। আমি কিয় গেষ্ট হাউচত থাকিবলৈ যাম? আমি নিজৰ ঘৰত থাকিম, ই হয় কোন আমাক আমাৰ ঘৰৰ পৰাই বাহিৰ কৰিবলৈ? গগন, ৰচোন মা, তই এতিয়া একো নকবি, তাই যি ক'ব লাগে মই ক'ম। জিম্পি, তুমি বলিয়া হৈছা নেকি? ইমান ডাঙৰকৈ চিঞৰিছা যে কি হ'ল, কোৱা কিয় আহিছা মোৰ অফিচলৈ? মই তোমাক ইয়ালৈ আহিবলৈ মানা কৰিছিলোঁ নহয়, তাৰপিছতে তুমি ইয়ালৈ আহিবলৈ কেনেকৈ সাহস কৰিলা? আৰু শুনা,
আজি তুমি যেনেকৈ চিঞৰিছা নহয় নেক্সট টাইম তেনেকৈ নকৰিবা। আৰু মই কাণ খোলা নহয়, সৰুকৈ ক'লেও মই শুনি পাওঁ। আৰু শুনা, এতিয়া যদি তুমি মোক লগ কৰিবলৈ আহিছা তেতিয়াহ'লে মোৰ হাতত তোমাৰ কাৰণে একেবাৰে সময় নাই, গতিকে কিবা ইম্পৰ্টেণ্ট কথা থাকিলেও মই তোমাৰ লগত পিছত কথা পাতিম। এতিয়া মই ব্যস্ত হৈ আছো মোৰ মাৰ লগত, গতিকে তুমি এতিয়া ইয়াৰ পৰা যোৱা। মই তোমাক এটা কথাই ক'বলৈ আহিছোঁ, আমাৰ ঘৰ এৰি আমি ক'লৈকো নাযাওঁ। তুমি যিমানেই দিনো কোৱা কিয়, আমি আমাৰ ঘৰতে থাকিম, কাৰণ সেইটো ঘৰতে আমি বহুত বছৰৰ পৰা আছোঁ। আৰু তুমি হয় কেনেকৈ আমাক ঘৰৰ পৰা বাহিৰ কৰিবলৈ, তুমি এটা কোম্পানীৰ মালিক হৈ গ'লা বুলি বহুত ডাঙৰ কথা ক'বলৈ আহিছা, আমাক ধমকি দিবলৈ আহিছা। আমি তোমাক ধমকি দিয়া কথা কেতিয়াও ভয় নকৰোঁ, সেইটো কথা মনত ৰাখিবা। দেখিছানে শিল্পী, ইহঁতে আমাক কেনেকৈ গতিয়াই বাহিৰ কৰিলে। মইতো কৈছিলোৱেই তুমি গগনৰ ওচৰলৈ যাব নালাগে, তাৰপিছতো তুমি মোৰ কথা নুশুনিলা। কিবা লাভ হ'ল জানো, আমি আমাৰ ঘৰেৰে যাবই লাগিব। একো নাই, এসপ্তাহৰ ভিতৰতে খালী কৰিবলৈ কৈছিলে যেতিয়া, আজিয়ে যাওঁগৈ, কিনো বেয়া হ'ব। কি হ'ল এনেকৈ চাই আছে যে মোৰ ফালে, ভিতৰলৈ যাবলৈ মন নাই নেকি? ব'লা ভিতৰলৈ যাওঁ, আমি এতিয়া ইয়াতে থাকিব লাগিব, উপায় নাই। তোমালোকে ভাবিছা চাগে ইমান দিনৰ মোৰ ইয়ালৈ আহিছোঁ যেতিয়া ঘৰটো লেতেৰা হৈ আছে। হ'ব দিয়া, মই ঘৰটো চাফাই কৰিবলৈ মানুহ লৈ আহিম, তোমালোকে একো কৰিব নালাগে। মই তোমালোকক কথা দিছোঁ, কেতিয়াও তোমালোকক মই কষ্ট পাবলৈ নিদিওঁ। মোৰ ওপৰত বিশ্বাস আছে নহয় তোমালোকৰ। হ'ব দিয়া, ভিতৰলৈ যাওঁ, ব'লা। ময়ো তাকেই ভাবিছো, আমাৰ গেষ্ট হাউচলৈ ই কিয় আহিছে? মই তাক এতিয়াই সুধিম নহয়, তেতিয়াই সকলো কথা গম পাই যাম। ইয়াৰ আহিবলৈ তাৰ সাহস কেনেকৈ হ'ল? মিষ্টাৰ গগন, কি হ'ল তুমি ইয়াত যে, কিয় আহিছা ইয়ালৈ? আমাৰ অপমান কৰি এতিয়াও হেঁপা পলোৱা নাই নেকি? ইয়ালৈ আকৌ আহি গ'লা যে, যোৱা এতিয়া ইয়াৰ পৰা যোৱা, নহ'লে মই পুলিচক মাতিবলৈ বাধ্য হ'ম। আমাৰ গেষ্ট হাউচলৈ আহিবলৈ তোমাক কোনে পাৰ্মিশ্যন দিলে? হা, আমাৰ ঘৰটো নিজৰ নামত কৰি ল'লা, এতিয়া আকৌ ইয়ালৈ আহিছা, ইয়াৰ পৰাও আমাক গোটেই বাহিৰ কৰিম বুলি ভাবিছা নেকি? যোৱা, নেক্সট টাইম ইয়ালৈ আহিবলৈ চেষ্টাও নকৰিবা, সেইটো আমাৰ গেষ্ট হাউচ হয়। কৈছে ইয়ালৈ আহিবলৈ মোক কোনে পাৰ্মিশ্যন দিলে? মই আকৌ নিজৰ গেষ্ট হাউচলৈ আহিবলৈ কাৰোবাৰ পৰা কিয় পাৰ্মিশ্যন ল'বলৈ যাম? মিষ্টাৰ ভূঞা, এইটো মোৰ গেষ্ট হাউচ হয়। আৰু আপুনি মোক এটা কথা কওকচোন, আপোনাক কোনে পাৰ্মিশ্যন দিলে ইয়ালৈ আহিবলৈ? মই কৈছিলোঁ নেকি বাৰু আপোনাক ইয়ালৈ আহিবলৈ? আপুনি চাগে কথাবোৰ ভালকৈ এতিয়াও বুজি পোৱা নাই। একো নাই বাৰু, মই আছোঁ নহয় আপোনাক কথাবোৰ বুজাই দিবলৈ। আপোনাৰ বাংলা আৰু গেষ্ট হাউচ,
সকলোবোৰ এতিয়া মোৰ হৈ গ'ল। সেইটো কাৰণেই কৈছোঁ, ইয়ালৈ আহিবলৈ আপুনিহে মোৰ পৰা পাৰ্মিশ্যন ল'ব লাগিব। আৰু মই যদি আপোনালোকক এতিয়াই ইয়াৰ পৰা গুটিয়াই বাহিৰ কৰিব নালাগে, তেতিয়াহ'লে আপোনালোকে এতিয়াই নিজ ইচ্ছামতে যাওককৈ। ময়ো কিছুমান কথা বাৰে বাৰে ক'বলৈ বেয়া পাওঁ, গতিকে আপোনালোকক মই 5 মিনিট সময় দিছোঁ। বস্তু পাতি উঠাওক আৰু ওলাই যাওক ইয়াৰ পৰা। দিয়ালৈ আহিবলৈ নেক্সট টাইম সাহস নকৰিব। এইটো মিষ্টাৰ গগন ভূঞাৰ গেষ্ট হাউচ হয়।